সংখ্যাতত্বৰ সলনি কৰিব পাৰে আপোনাৰ জীৱন। সংখ্যাৰ জৰিয়তে চাওক আপোনাৰ ভাগ্য। আপোনাৰ মোবাইল নম্বৰটোও হ'ব পাৰে ভাগ্যোদয়ৰ কাৰক। জন্মৰ তাৰিখেও ক'ব পাৰে আপোনাৰ ভাগ্য। সংখ্যাতত্বৰ সমাধান কৰিব পাৰে ভাগ্যচক্ৰৰ সকলো সমস্যা। বাস্তুশাস্ত্ৰই আপোনাক নিব পাৰে উন্নতিৰ শিখৰলৈ। বাস্তুৰ জৰিয়তে পাব পাৰে সুখ শান্তি সমৃদ্ধি। সংখ্যাতত্ব, বাস্তুশাস্ত্ৰ আৰু আপোনাৰ ভাগ্যচক্ৰ। পাব প্ৰতিটো প্ৰশ্নৰ উত্তৰ, প্ৰতিটো সমস্যাৰ সমাধান। ষ্টুডিঅ'ত সংখ্যাতত্ববিদ, বাস্তুশাস্ত্ৰবিদ, ৰেমিডি স্পেচিয়েলিষ্ট আৰ্চনা বৰ্মন। চাওক প্ৰতি বৃহস্পতিবাৰে দিনৰ 2:30 লাইভ নিউমাৰো টকস উইথ আৰ্চনা বৰ্মন। যোগাযোগৰ নম্বৰ 7002312887।